নমস্কাৰ, আজি মই আপোনালোকক বনাই দেখাবলৈ ওলাইছোঁ আমাৰ অসমীয়াৰ খাদ্যৰ পৰিচয় ভেদাইলতা আৰু নৰসিংহই বনোৱা মাছৰ জোলখন। ই স্বাস্থ্যৰ কাৰণে খুবেই উপকাৰী হয়, লগতে খাবলৈ খুব টেষ্টি হয়। কলম নকৰি আহকচোন বনাবলৈ আৰম্ভ কৰোঁ। এই আঞ্জাখন বনোৱাৰ বাবে আমাক প্ৰথমতে লাগিব মাছ, আৰু মই ইয়াতে আজি 4 পিচ মাছ লৈছোঁ। মাছখিনি ভালদৰে ধুই লৈছোঁ আৰু তাৰপিছত আধা চামুচ নিমখ হালধি সানি লৈছোঁ। ইয়াৰ পিছতে আমাক লাগিব কেইটামান নৰসিংহৰ পাত। মই কেইটামান নৰসিংহৰ পাত লৈছোঁ, আপুনি নিজৰ হিচাপত কম বা বেছি ল'ব পাৰে। তাৰপিছতে লাগিব ভেদাইলতা, কোমল ভেদাইলতা পাত লৈছোঁ আৰু এইখিনি প্ৰায় এমুঠিমান হ'ব। গোটেইখিনি ধুই লৈছোঁ। ইয়াৰ পিছতে মই লৈছোঁ বইল আলু 2টা মিডিয়াম আকাৰৰ, আৰু এইটো অপচনেল হয় কাৰণ মই আঞ্জাখন বৰ বেছি পনীয়া হ'লে ভাল নাপাওঁ। সেই গতিকে ইয়াত আলু লৈছোঁ। আপোনালোকে আলু নিদিয়াকৈও এই আঞ্জাখন বনাব পাৰে। এতিয়া মিক্সাৰ জাৰত মই ভেদাইলতা আৰু নৰসিংহৰ পাতখিনি মিহিকৈ কাটি লৈ অকণমান পানী দি এইখিনি ভালদৰে পিচি ল'ম। এতিয়া সেই মিশ্ৰণখিনিত মই আঞ্জাখনত যিমানখিনি পানী দিম সিমানখিনি পানী দি লৈছোঁ। তাৰপিছত চাহ চকা চেকনিত অলপ অলপ দি চামুচেৰে লৰাই ল'ব। মই যিহেতু এখন হাতেৰে মোবাইলটো ধৰি থাকিব লগা হৈছে, সেই গতিকে আপোনালোকক ভালকৈ দেখাব পৰা নাই। বহুতে নেচেকাকৈও দি দিয়ে, তেতিয়া খাবলৈ ভাল নালাগে ইমান। সেই গতিকে মই চেকি দিওঁ। যদি আপোনালোকে চেকিব বিচাৰে চেকিব পাৰে। একেবাৰে শেষত আপুনি ভালদৰে হাতেৰে চেপি ল'ব। যিহেতু আমি প্ৰথমতে মাছখিনি ভাজিব লাগিব, সেই গতিকে গেছটো অন কৰি কেৰাহীখন দি দিছোঁ আৰু তাত তেল দি দিছোঁ। তেলখিনি যেতিয়াই গৰম হৈ যাব তেতিয়া আমি মাছখিনি ইয়াতে দি মিডিয়াম টু হাই ফ্লেমত ভাজি ল'ব। এই ভেদাইলতা নৰসিংহ আঞ্জাখনত আপুনি মানিমুনি যদি পায় মানিমুনিও দিব পাৰে অকণমান, তেতিয়া বহুত ভাল লাগে খায়। আৰু এই আঞ্জাখন স্বাস্থ্যৰ কাৰণে খুব উপকাৰী হয়। এতিয়া আমাৰ মাছখিনি হৈ গ'ল। তাৰপিছত আধা চামুচ পাঁচফোৰণ লৈছোঁ। সেই একেখিনি তেলতে মই পাঁচফোৰণখিনি দি দিছোঁ, লগতে এটা শুকান জলকীয়া লৈছোঁ আৰু সেইটো তেলত দি দিছোঁ। কেইছেকেণ্ডমান পিছত এটা মিডিয়াম আকাৰৰ পিঁয়াজ কাটি লৈ ইয়াতে দি দিছোঁ। এতিয়া এই পিঁয়াজখিনি লৰাই মই 1-1.5 মিনিটমান সময় মিডিয়াম টু হাই ফ্লেমত ভাজি ল'ম। ইয়াৰ পিছতে মই লৈছোঁ আদা নহৰু পেষ্ট আৰু এইখিনি মই 30 ছেকেণ্ডমান সময় মিডিয়াম টু হাই ফ্লেমত ভাজি ল'ম, যাতে ইয়াত কেঁচা গোন্ধটো নাইকিয়া হৈ যায়। তাৰপাছত মই দিম আধা চামুচ নিমখ আৰু হালধি। পুনৰ এইখিনি এবাৰ আকৌ লৰাই ল'ম। কিছুমানে এই আঞ্জাখনত আদা নহৰু নিদিয়ে, কিন্তু মই দিওঁ, সেই গতিকে মই দি দিছোঁ। এতিয়া এইখিনি ৰঙচুৱা নোহোৱালৈকে ভালদৰে ভাজি থাকিব। আৰু এটা কথা কওঁ আপোনালোকক, আপোনালোকে বাৰু মোৰ ভিডিঅ'বোৰ চাইনে? মই আনৰ দৰে বৰ ভালকৈ ভিডিঅ' বনাব নাজানো, যিমানখিনি পাৰোঁ তাকে আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। আৰু আপোনালোকৰ কাৰণে যিহেতু মই ভিডিঅ' বনাওঁ, আপোনালোকে চাব লাগিব আৰু চাই ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ওচৰতে থকা বেল আইকনটো টিপি অল কৰি দিব, মই দিয়া যাতে ন'টিফিকেশ্যনবোৰ আপোনালোকে পোনপ্ৰথমতে পায়। এতিয়া যিখিনি বইল আলু লৈছিলোঁ সেইখিনি মিহিকৈ পিচিকি লৈছোঁ আৰু সেইখিনি ইয়াতে দি দিছোঁ। মনত ৰাখিব, আলুখিনি ভালকৈ পিটিকি ল'ব লাগিব, তেতিয়াহে আঞ্জাখন ধুনীয়া গ্ৰাঢ় হ'ব। এতিয়া এই আলুখিনি মিডিয়াম টু হাই ফ্লেমত
2 মিনিট মান সময় রঙচুয়া পড়া লৈকে ভাজি লব আৰু আলুখিনি রঙচুয়া পড়া নিচিনা হলে এতিয়া ইয়াতে যিখিনি আমি নৰসিংহ আৰু ভেদাইলতা মিশ্ৰণৰ পানীখিনি বনাই লৈছিলোঁ সেইখিনি ইয়াতে দি দিছোঁ। এতিয়া ভালদৰে আকৌ লৰাই দিব। আঞ্জাখন ভালদৰে লৰাই দিয়াৰ পিছত ঢাক মাৰি দিবও পাৰে নিদিবও পাৰে। যেতিয়া আঞ্জাখন ভালদৰে উতলিব তেতিয়া মাছকেইপিচ ইয়াতে দি দিব। কিন্তু মনত ৰাখিব এই আঞ্জাখন কিছু সময় উতলি থাকিলেহে খাবলৈ টেষ্টি হয়। সেই গতিকে 5-6 মিনিটমান সময় মিডিয়াম লো ফ্লেমত আপুনি উতলি থাকিবলৈ দিব আৰু তাৰ পাছত নিমখটো চেক কৰি ল'ব। মই কিন্তু এই আঞ্জাখন নিমখটো মুখত লগা হ'লেহে খাবলৈ বেছি ভাল পাওঁ। সেই গতিকে অকণমান প্ৰয়োজন আছিল মই দি দিছোঁ, আপোনালোকেও চেক কৰি ল'ব। গেছটপ অফ কৰি দিছোঁ আৰু মই গৰমে গৰমে বাতি এটা উলিয়াই আপোনালোকক অকণমান দেখুৱাই দিছোঁ। এয়া চাওকচোন খাবলৈ খুব টেষ্টি হৈছে আঞ্জাখন। এনেকুৱাকৈ নিশ্চয় আপোনালোকে বনাইছে, তথাপিতো যদি তাৰে মাজৰ কিছুমানে বনোৱা নাই এনেকুৱাকৈ বনাওক আৰু পৰিৱেশন কৰক।